নমস্কাৰ বন্ধু বান্ধৱীসকল, ভাপত দিয়া পিঠা কাৰ কাৰ প্ৰিয় বাৰু মোক জনাবচোন কমেণ্ট কৰি। আজি মই আপোনালোকৰ বাবে এটা ভাপত দিয়া বহুতেই ধুনীয়া পিঠা ৰেচিপি লৈ আহিছোঁ। এই পিঠাটো গুৰ পিঠা বুলিও কয় আৰু আপোনালোকক কেনেকুৱা লাগে ভিডিঅ'টো শেষলৈকে চাওকচোন। এই পিঠাটো খাবলৈ বিৰাটেই টেষ্টি হয় আৰু ভাপত দিয়া পিঠাবোৰ এনেও টেষ্টি হয়, আপোনালোক সকলোৱে জানেই। আৰু এই পিঠাটো বনাবৰ কাৰণে মই এটা কেৰাহীত 1 চামুচ ঘিউ গৰম কৰি লৈছোঁ। ঘিউটো মেল্ট হৈ যোৱাৰ পিছত মই ইয়াত কেইটামান ড্ৰাই ফ্ৰুটছ এড কৰি দিছোঁ। ড্ৰাই ফ্ৰুটছত মই লৈছোঁ কাজু আৰু বাদাম, সেইকেইটা মই মিহি মিহিকৈ কাটি লৈছোঁ লম্বা লম্বা পিচেছত। আপোনালোকে ইয়াৰ জেগাত নাৰিকলো ল'ব পাৰে, নাৰিকলখিনিও এনেকৈ ভাজি ল'ব পাৰে। এতিয়া মই ড্ৰাই ফ্ৰুটছখিনি অকণমান সময়ৰ কাৰণে ভাজি ল'ম, মানে ড্ৰাই ফ্ৰুটছৰ এটা ধুনীয়া গোন্ধ ওলায়, সেই গোন্ধটো ওলোৱালৈকে মানে অকণমান ছেকেণ্ড 30-40 ছেকেণ্ডমান লাগে আৰু এইটো ভাজিবৰ কাৰণে। তাৰপিছত মই ইয়াত গুড় এড কৰি দিছোঁ, সেইটো 1 বাতি গুড় এড কৰি দিছোঁ। যোনটো বাতিয়ে গুড় এড কৰিম সেইটো বাতিয়ে মই পিঠাগুড়িও এড কৰিম। গুড়টো এড কৰি পেলাই 1 বাতি গুড় লৈ পেলাই মই তাত আধা বাতি পানী ইউজ কৰিছোঁ। পানীখিনি দি পেলাই মই গুড়খিনি ভালদৰে মেল্ট কৰি ল'ম। গুড়খিনি যদি আপোনালোকৰ টান থাকে তেতিয়াহ'লে মিহিকৈ কাটি ল'ব। মই অলপ মিহিকৈ কাটিছিলোঁ, মোৰখিনি ইমান বহুত বেছি টাইট নহয়। আৰু এয়া 1 মিনিটমানৰ পিছত গুড়খিনি এনেকৈ উতলি গ'ল। উতলি যোৱাৰ পিছত আমি এনেকৈ এটা বাতি ল'ম, বাতিটোত এনেকৈ 1 চামুচ গুড় দি পেলাই চাই ল'ম গুড়টো আমাৰ হৈছে নাই। এইটো বহুত বেছিকৈ একদম মানে জমি যোৱা চাচনি কৰিব নালাগে। গুড়খিনি বাতিটোত অকণমানকৈ লাগি গ'লেই জানিব যে আমাৰ এই মিঠৈখিনি হৈ গ'ল। এতিয়া মই ইয়াত মানে কৈছিলোঁ নহয়, যোনটো বাতিৰে মই গুড় লৈছিলোঁ সেইটো বাতিৰে মই 1 বাতি পিঠাগুড়ি ল'ম। পিঠাগুড়িটো মোৰ শুকান পিঠাগুড়ি হয়, আপোনালোকে কেঁচা পিঠাগুড়িও ল'ব পাৰে। কেঁচা পিঠাগুড়ি দিলে হয়তো অকণমান পিঠাগুড়ি বেছি লাগিব পাৰে। আৰু এয়া মই এতিয়া একদম ল' ফ্লেমত মই এইখিনি ভালদৰে মিলাই ল'ম। গুড়খিনিত পিঠাগুড়ি এড কৰোঁতে একদম ল' ফ্লেমত কৰিব আৰু লগতে মানে মিলাই যাব, নহ'লে তাত মানে গুটি গুটি পৰি যাব পাৰে। গুটি গুটি পৰিলে পিঠাগুড়িখিনি ভাল নালাগে পিছত। আৰু এয়া চাওক মোৰ হৈ গ'ল এইখিনি। মই এতিয়া উলিয়াই পেলাই এখন প্লেটত থৈ দিম আৰু ঠাণ্ডা হ'বলৈ দিম, অলপমান ঠাণ্ডা হ'বলৈ দিম, বহুত বেছি ঠাণ্ডা হ'বও নালাগে বাৰু। আৰু এয়া মোৰ 5 মিনিটমানৰ পিছত অকণমান ঠাণ্ডা হৈ গ'ল, মই হাতত ল'ব পৰা হৈছোঁ। তেনেকুৱাতে মই অকণমান ৰিফাইন তেল লগাই পেলাই গোটেই মানে পাউডাৰ পিঠাগুড়িখিনিৰ ওপৰত লগাই দিছোঁ, যাতে এইটো অকণমান দেখিবলৈ ভাল হয় আৰু হাতত যাতে লাগিও নধৰে। ৰিফাইন তেল লগোৱাৰ পিছত মই পিঠাগুড়িখিনি অকণমান ষ্টাফিং হাতত লৈ পেলাই এনেকৈ গোল কৰি পেলাই এটা টিকি শ্বেপত বনাই ল'ম। আপোনালোকে টিকিৰ সলনি লাৰু বনাই ল'ব পাৰে বা দীঘলকৈ চিলিণ্ডাৰ শ্বেপতো বনাই ল'ব পাৰে, যিকোনো যি মন যায় সেইটো শ্বেপতে বনাব পাৰে। আৰু এয়া চাওক মই অকণমান হাতত লৈছোঁ, লৈ পেলাই 2খন হাতৰ তলুৱা দি এনেকৈ মোহাৰি দিছোঁ, গোল কৰি লৈছোঁ। গোল কৰাৰ পিছত অকণমান চেপেটা কৰি পেলাই দিছোঁ। এনেকৈ পেলাই মই গোটেই পিঠাখিনি বনাই ল'ম। আৰু এয়া চাওক মোৰ গোটেই পিঠাখিনি বনাই হৈ গ'ল। এতিয়া আমি এইখিনি ভাপত দিম আৰু ভাপত দিয়াৰ আগতে মই ইয়াত অকণমান তিল এড কৰি দিছোঁ। তিল এড কৰিলে ভাল লাগে বেছিকৈ খাবলৈ। আৰু আপোনালোকে তিলৰ জেগাত এইখিনি নাৰিকলো এড কৰিব পাৰে বা তিল নাৰিকল একো এড নকৰিলেও ভাল লাগে। এতিয়া মই ভাপত দিবৰ কাৰণে এনেকুৱা এডাল ইডলি ষ্টেণ্ড লৈ লৈছোঁ। আপোনালোকে ইয়াৰ জেগাত বাতিও ল'ব পাৰে। বাতিত বনালেও এই পিঠাটো ধুনীয়া লাগে, দেখিবলৈও ধুনীয়া লাগে আৰু খাবলৈও ধুনীয়া লাগে, কিন্তু খাবলৈতো একে টেষ্টেই হ'ব। আৰু এয়া মই ইডলি ষ্টেণ্ডডালত অকণমান তেল দি পেলাই গ্ৰীজ কৰি ল'লোঁ। আপোনালোকে বাতিত বনালে বাতিটো তেল দি পেলাই অকণমান গ্ৰীজ কৰি ল'ব, নহ'লে তলত লাগিও যাব পাৰে। আৰু মই তেল দি পেলাই গ্ৰীজ কৰি লোৱাৰ পিছত ইয়াৰ পৰা এটা এটা পিঠা ইয়াত এড কৰি দিম। পিঠাটো এড কৰাৰ আগত মই তলতো অকণমান তিল এড কৰি দিছোঁ। এইটো আপোনালোকে স্কিপো কৰিব পাৰে আৰু তিলৰ জেগাত নাৰিকলো দিব পাৰে বা ড্ৰাই ফ্ৰুটছো দি দিব পাৰে, এটা এটা কাজুও দি দিব পাৰে, তেতিয়াও বিৰাট ভাল লাগে আৰু দেখিবলৈও ধুনীয়া লাগে। এতিয়া মই এটা এটাকৈ পিঠা এনেকৈ বহুৱাই দিম। আৰু এয়া প্লেটত থকা গোটেই পিঠাখিনি মই ইডলি ষ্টেণ্ডডাললৈ ট্ৰান্সফাৰ কৰি ল'লোঁ। এতিয়া মই ষ্টেণ্ডটো ভালদৰে বন্ধ কৰি ল'ম। আৰু আপোনালোকে যদি বাতিত বনাব বিচাৰে তেতিয়াহ'লে বাতিকেইটা এখন মানে ফুটা থকা জাল নাথাকা মানে কাঁহী এখনৰ ওপৰত থৈ ল'ব, নহ'লে মানে ষ্টিমাৰতো ষ্টিম কৰি ল'ব পাৰে, নহ'লে এনেকৈ ডাইৰেক্ট ষ্টেণ্ডৰ ওপৰত থ'ব। আনফালে মই এটা ডাঙৰ বাচনত পানী গৰম কৰি লৈছিলোঁ। পানীখিনি ভালদৰে গৰম হৈ যোৱাৰ পিছত মই ইডলি ষ্টেণ্ডডাল তাত বহুৱাই দিলোঁ। ইডলি ষ্টেণ্ডডাল বহুৱাই লৈ পেলাই আমি এইটো 12 পৰা 13 মিনিটৰ কাৰণে এনেকৈ ঢাকি পেলাই মানে সিজিবলৈ দিম। আৰু মানে এইটো ঢাকোতে আপুনি কাঁহীখনৰ ওপৰত কিবা মানে ওজন থকা বাচন এটা থৈ দিব। আৰু 12-13 মিনিটৰ পিছত এইটো মোৰ পিঠাটো হৈ গ'ল। দেখিছে এইটো কিমান ধুনীয়াকৈ ফুলিছে আৰু কালাৰটোও চেঞ্জ হৈ গৈছে। এতিয়া আমি এইটো উলিয়াই ল'ম। এই পিঠাটো আপুনি গৰমে গৰমে উলিয়াবলৈ চেষ্টা নকৰিব, হয়তো ভাঙিও যাব পাৰে। আৰু ময়ো এয়া চাওক ষ্টেণ্ডডাল খুলি থৈ দিছোঁ, 3টা ভাগতে 3খন কৰি থৈছোঁ যাতে সোনকালে ঠাণ্ডা হৈ যায়। ভালদৰে ঠাণ্ডা হৈ যোৱাৰ পিছত আমি পিঠাকেইটা উলিয়াই ল'ম। আৰু এয়া মোৰ ঠাণ্ডা হৈ গ'ল। হৈ যোৱাৰ পিছত মই এতিয়া এই পিঠাকেইটা উলিয়াই ল'ম। সেই পিঠাকেইটা উলিয়াবলৈ একেবাৰে সহজ, তলত আমি তেল লগাই থৈছিলোঁ কাৰণে একেবাৰে চাওক হাতে এনেকৈ দিয়াৰ লগতে ওলাই গৈছে আৰু দেখিবলৈ কিমান ধুনীয়া লাগিছে চাওকচোন। একেবাৰে সহজতে এই পিঠাটো ওলাই যায়। আৰু এয়া চাওক মই গোটেই পিঠাখিনি উলিয়াই ল'লোঁ। পিঠাখিনি দেখিবলৈ কিমান ধুনীয়া লাগিছে। এই পিঠাখিনি আপুনি এনেকৈও খাব পাৰে, বিৰাটেই টেষ্টি হয়। মই ইয়াৰ এটা ভাঙি পেলাই দেখাই দিছোঁ, ইয়াৰ ভিতৰটো কিমান কোমল হৈছে চাওকচোন।
আপুনি ইচ্ছা কৰিলে এই পিঠাটো এনেকৈও খাব পাৰে, কিন্তু মই আজি পিঠাটো অকণমান ফ্ৰাই কৰি ল'ম। বহুত বেছি ফ্ৰাই নকৰোঁ আৰু মানে একেবাৰে ল' টু মিডিয়াম ফ্লেমত, মানে মিডিয়ামতকৈ অকণমান বেছিয়ে থাকিব আৰু গেছৰ ফ্লেমটো। তাত মই অলপ তেল গৰম কৰি লৈছোঁ। তেলখিনি ভালদৰে গৰম হৈ যোৱাৰ পিছত মই পিঠাকেইটা এটা এটাকৈ এড কৰি দিছোঁ। এটা পিঠা অকণমান সিজি যোৱাৰ পিছত মই ছেকেণ্ডটো পিঠা এড কৰি দিছোঁ আৰু মানে গল্ডেন কালাৰ হোৱালৈকে মই এইটো ফ্ৰাই কৰি লৈছোঁ। ফ্ৰাই কৰিলেও ভাল লাগে আৰু ফ্ৰাই নকৰিলেও ভাল লাগে খাবলৈ। আৰু মই এইটো বহুত বেছি ফ্ৰাই কৰা নাই, কাৰণ ভিতৰৰ পৰা আমাৰ এইটো ফ্ৰাই হৈ আছে মানে সিজিয়ে আছে। জাষ্ট ওপৰৰ পৰা কালাৰটো দিবৰ কাৰণে মই এইটো ফ্ৰাই কৰি লৈছোঁ। আৰু এয়া চাওক ফ্ৰাই কৰা পিঠাকেইটা দেখিবলৈ আপোনালোকৰ কোনটো পিঠা ভাল লাগিছে, ভাপত দিয়াটো ভাল লাগিছে নে নাই ভাপত দিয়া পিঠাটো ফ্ৰাই কৰি দিওঁতে ভাল লাগিছে মোক জনাবচোন। আৰু মোৰ আজি এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে।